Hello, hello, hello. Hello. নাই নাই তাতে চাউণ্ড আহি আছে অঁ তাতে আহি আছে দে হ'ব দে হৈ যাব চব বিগিনিঙৰ পৰা ষ্টাৰ্ট কৰোঁ এছ কিউ এলৰ পৰা চ' বেচিকখিনিতো চবেই জানো লাইক এছ কিউ এল কি হয় এনে জেনেৰেল ডে টু ডে লাইফত শুনিয়ে থাকোঁ যে লাইক ৱেব ডেভেলপমেণ্ট হৈ গ'ল লাইক ডাটাবেছত কুৱেৰিৰ কাৰণে ইউজ কৰা হয় বাট অ'ভাৰভিউটো জানো লাইক অঁ কি হয় কিয় ইউজ কৰা হয় সেইটো জানো বাট ইন ডেপথ কি হয় এছ কিউ এলটো সেইটো মষ্টলি ইম্পৰ্টেণ্ট লাইক যেতিয়া তই ইণ্টাৰভিউত বহিবি তেতিয়া তোক নুসুধে যে অঁ এছ কিউ এল তই ক'ত কাম কৰি আছ বা কি কৰি আছ তোক কি সুধিব এছ কিউ এল কুৱেৰিজ দি দিব মানে জেনেৰেল কুৱেশ্যনত কি সুধে এছ কিউ এল কুৱেৰি তোক এটা কৰিব দিব বা এটা টেবল দি দিব ক'ব যে এইটো টেবলৰ পৰা পাৰ্টিকুলাৰ ডাটাটো কেনেকৈ ওলাবি বা দুটা টেবল জইন কৰিলে কি ৰিজাল্ট পাব উইণ্ড' ফাংচন কি লাইক ইন ডেপথ সুধিব আৰু তই যেতিয়া লাইক জেনেৰেলি যোনটো আমাৰ ইণ্টাৰভিউ হয় সেইটো দুটা ষ্টেজত হয় জানই আইদাৰ এটা হ'ব তোৰ প্ৰেক্টিকেল আৰু এটা হ'ব থিয়ৰিটিকেল লাইক ভাইভা যোনটো লয় যেনেকৈ ক'ব পাৰ লাইক অৰেল যোনটো হ'ব চ' প্ৰেক্টিকেল বা তোৰ যোনটো ক'ডিং ৰাউণ্ড হয় ক'ডিং ৰাউণ্ডত এম চি কিউ থাকিব প্লাছ কোড থাকিব ৰাইট এম চি কিউত এছ কিউ এলৰ কুৱেশ্যনছ বেছি দিয়ে আৰু জেনেৰেল কুৱেশ্যন কি থাকিব তো দুটা কুৱেৰি দি দিব দুটা কুৱেৰিৰ মাজত কোনটো কুৱেৰি ফাৰ্ষ্ট ৰান কৰিব এক্সিকিউশ্যনটো কোনটো বেটাৰ এক্সিকিউশ্যন হ'ব দুটাৰ মাজত ছেম আউটপুটে দিব দুটা কুৱেৰি এইটো যদি ছেম আউটপুট দি আছে লেটছে আৰু এটা কুৱেৰিও ছেম আউটপুট দি আছে বাট তই গেছ কৰিব লাগিব যে কোনটোৱে বেটাৰ পাৰফৰ্মেঞ্চ দিব কিয় বেটাৰ পাৰফৰ্মেঞ্চ দিব সেইবোৰ লাইক ইন ডেপথ তোৰ গম পাব লাগিব তেতিয়াহে তই এছ কিউ এলৰ কুৱেশ্যনকেইটা ডিল কৰিব পাৰ চ' বেচিকৰ পৰা ষ্টাৰ্ট কৰিম একদম পূৰা এডভান্সলৈকে যাম লাইক ৰেকাৰ্চন কেনেকৈ হয় ইণ্টাৰভিউ কুৱেশ্যন চাম আমি কেনেকৈ এছ কিউ এলৰ ইউজ কৰিব পাৰি ইণ্টাৰভিউ কুৱেশ্যনত উইণ্ড' ফাংচন কি হয় ইচ এণ্ড এভৰিথিং ষ্টেপ বাই ষ্টেপ যাম চ' এটা ক্লাছততো পচিবল নহয় তো ওৱান বাই ওৱান আমি চাওঁ চ' চিম্পলি ষ্টাৰ্ট কৰোঁ আমি ডাটাবেছৰ পৰা এইটো টাৰ্মটো শুনিছোঁ ডাটাবেছৰ টাৰ্মটো চ' ডাটাবেছ কি হয় চ' ক'ব গ'লে ডাটাবেছ is generally an organized collection of data so that it can easily be accessed and managed. এটা বেসিক ডেফিনেশ্যন ডাটাবেছৰ লাইক ডাটাবোৰ অৰ্গেনাইজড ফৰ্মত থাকিব ডাটাবেছত যোনটো কাৰণে আমি কি কৰিব পাৰোঁ ইজিলি এক্সেছ কৰিব পাৰোঁ বস্তুবোৰ ইজিলি এক্সেছ কৰিব পাৰোঁ আৰু ডাটাবেছটো আমি মেনেজ কৰিব পাৰোঁ মেনেজ ইন দ্য চেন্স তই এইটো স্কেল আপ কৰিব পাৰোঁ লেটছ ইন ফিউচাৰ তই ডাটাবেছৰ ষ্ট'ৰেজটো বেছি লাগে তই স্কেল আপ কৰিব পাৰোঁ মাইগ্ৰেট কৰিব পাৰোঁ ফ্ৰম ওৱান ডাটাবেছ টু আনাদাৰ ইজিলি ডাটাবেছৰ মেইন মটিভটোৱে সেইটো হ'ল নাও টকিং এবাউট ডাটাবেছ জেনেৰেলি দুটা টাইপৰ থাকে এটা হ'ব তোৰ চিকুৱেল টাইপ অফ ডাটাবেছ আৰু এটা হ'ব ন' চিকুৱেল ডাটাবেছেছ চিকুৱেল ডাটাবেছেছবোৰ কি থাকে তোৰ ষ্ট্ৰাকচাৰ্ড থাকে আৰু ন' চিকুৱেল ডাটাবেছেছবোৰ তোৰ ছেমি ষ্ট্ৰাকচাৰ্ড বা আনষ্ট্ৰাকচাৰ্ড ক'ব পাৰোঁ তই দুটা টাইপৰ থাকিব ছেমি ষ্ট্ৰাকচাৰ্ড বা ষ্ট্ৰাকচাৰ্ড জেনেৰেলি আমি জানো এটা প্ৰপাৰ স্কিমা ফ'ল' কৰে যেনেকৈ টেবুলাৰ ফৰ্মেটত থাকে বস্তুবোৰ যদি টেবুলাৰ ফৰ্মেটত আছে আমি ক'ব পাৰোঁ যে অঁ এইটো ষ্ট্ৰাকচাৰ ডাটা হয় আৰু এতিয়া জেনেৰেলি মানুহে কনফিউজ কি হয় ছেমি ষ্ট্ৰাকচাৰ আৰু আনষ্ট্ৰাকচাৰ্ডৰ মাজত চ' এইটো আমি এবাৰ চালোঁ যে ছেমি ষ্ট্ৰাকচাৰ্ড কি হয় আনষ্ট্ৰাকচাৰ্ড কি হয় ছেমি ষ্ট্ৰাকচাৰ ডাটা যেনেকৈ জেচন হয় এক্সএমএল হয় এইবোৰক কোৱা হয় ছেমি ষ্ট্ৰাকচাৰ্ড আৰু আনষ্ট্ৰাকচাৰ্ড ডাটা কি হ'ব তোৰ যেনেকৈ অডিঅ' ভিডিঅ'ত এজ এন MP4 হৈ যাব পাৰে AVI হৈ যাব পাৰে তাৰপিছত তোৰ ইমেজ হ'ব পাৰে সেইবোৰ তোৰ আনষ্ট্ৰাকচাৰ্ড ডাটা হয় অ'কে আৰু এতিয়া মই কৈ আছোঁ ছেমি ষ্ট্ৰাকচাৰটো কেনেকুৱা টাইপৰ ডাটা ষ্ট্ৰাকচাৰ হয় সেইটো কাইণ্ড অফ ষ্ট্ৰাকচাৰ্ড ক'ব পাৰ তই বাট স্কিমাটো ডিফাইন নহয় লাইক লেটছে মই জেচনৰ যদি কথা কওঁ জেচনটো কি হয় জেচনটো এটা তোৰ কি ভেলু ডাটা হয় কি ভেলু টাইপৰ ডাটা হয় জেচনটো কি ভেলু এজ এন যেনেকৈ মই টেবুলত ষ্ট'ৰ কৰোঁ যদি মই টেবুলত কিবা এটা ষ্ট'ৰ কৰি আছোঁ কম্পেয়াৰ কৰি আছোঁ মই ষ্ট্ৰাকচাৰ্ড আৰু ছেমি ষ্ট্ৰাকচাৰ্ড অ'কে চ' ষ্ট্ৰাকচাৰ যেনেকৈ মই এটা টেবল বনালোঁ লেটছ এইটো মোৰ এটা টেবল হৈ গ'ল টেবলত গোটেইখিনি বস্তু ডিফাইণ্ড আছে এইটো মোৰ চিৰিয়েল নাম্বাৰ হৈ যাব এইটো মোৰ নেম হৈ যাব এইটো মোৰ এড্ৰেছ হৈ যাব এইটো মোৰ ফোন নম্বৰ হৈ যাব লেটছে ফোন নম্বৰ হৈ যাব এতিয়া মই যদি কিবা এটা বস্তু এড কৰিব লাগে লেটছে এইটো ৰেকৰ্ড 1 আছে ৰেকৰ্ড 2 আছে ৰেকৰ্ড 3 আছে ৰেকৰ্ড 4 আছে অ'কে মই যদি আৰু এটা ফিল্ড এড কৰিব লাগে লেটছে মোক এতিয়া জেণ্ডাৰ এড কৰিব লাগে তেতিয়া মই এটা পাৰ্টিকুলাৰ ৰেকৰ্ডৰ কাৰণে জেণ্ডাৰ এড কৰিব নোৱাৰোঁ
ওভাৰঅল ডাটাৰ কাৰণে মোক জেন্ডাৰ এড কৰিব লাগিব ওভাৰঅল ডাটাৰ কাৰণে মোক জেন্ডাৰ এড কৰিব লাগিব এটা কলম এড কৰিব লাগিব ওভাৰঅল ডাটাৰ কাৰণে তেতিয়াহে এইটো পসিবল হ'ব মোক জেন্ডাৰ এড কৰা এইটো হৈ যাব তোৰ স্ট্ৰাকচাৰ্ড নাও whereas এটা মই যদি সেমি স্ট্ৰাকচাৰ্ড চাওঁ যেনেকৈ JSON ফৰমেটত এইটো কি ভ্যালু পেয়াৰত থাকে লেটস সে মোৰ ফাৰ্ষ্ট কিটো কি হ'ল নেম লেটস সে সন্দীপ এজ কিবা এটা আছে তাৰপিছত ইয়াতে ফোন নম্বৰ থৈ দিলোঁ মই এইটো হৈ গ'ল মোৰ something এইটো হৈ গ'ল মোৰ এটা ডাটা জেছনত ওকে নেক্সট ডাটাটো মই ইয়াতে কমা সেপাৰেটেড কৰিম ইয়াতে সাপোজ লেটস সে নেম মৃন্ময় এজ ফোন নম্বৰ দি দিলোঁ নাও মোক এতিয়া কি লাগে এটা দেখাতো গোটেইখিনি ডাটা সেম এটোতো যিখিনি এন্ট্ৰি আছে এটোতো সেইখিনি এন্ট্ৰি আছে বাট এটা লেটস সে মোক মৃন্ময়ৰ কাৰণে এটা এড অন বস্তু এড কৰিব লাগে যে মৃন্ময়ৰ এড্ৰেছটো কি হয় তো মই সিম্পলি ইয়াতে এড্ৰেছ এড কৰিব পাৰোঁ যোনটো স্পেচিফিক টু দিছ ডাটাই হ'ব এনেকুৱা নহয় যে মই ইয়াতে এড্ৰেছ এড কৰিছোঁ কাৰণে মই গোটেইবোৰ ডাটাতে এড্ৰেছ এড কৰিব লাগিব নহয় জেছনটো ফ্লেক্সিবল হয় মই এইটো কাৰণে অনলি এড্ৰেছ এড কৰিব পাৰোঁ এইটো হয় বেছিক ডিফাৰেঞ্চ এইটো হ'ল মোৰ সেমি স্ট্ৰাকচাৰ্ড আৰু এইটো হ'ল মোৰ স্ট্ৰাকচাৰ্ডৰ এইটো গম পাইছ নে নাই ডিফাৰেঞ্চটো লাইক স্ট্ৰাকচাৰ্ড এণ্ড সেমি স্ট্ৰাকচাৰ্ছ কি হয় সেমি স্ট্ৰাকচাৰত তোৰ এটা পাৰ্টিকুলাৰ ৰেকৰ্ডৰ কাৰণে মই যদি এড কৰিব বিচাৰোঁ কিবা ডাটা দ্যাটছ পচিবল বাট স্ট্ৰাকচাৰ্ডত কি হ'ব তই যদি মই এটা ডাটাৰ কাৰণে কিবা এড কৰিব গৈছোঁ তেতিয়া মোৰ কমপ্লিট স্কিমা মানে কি হয় তো টেবলৰ ষ্ট্ৰাকচাৰটো কোৱা হয় ন টেবলৰ যোনটো ষ্ট্ৰাকচাৰ হয় এইটোক স্কিমা বুলি কোৱা হয় টাৰ্মিনলজিত এইটো প্ৰপাৰ এইটোৰ স্কিমাটো কি হয় নেম চিৰিয়েল নাম্বাৰ এণ্ড এজ লেটছ সে এইটো কমপ্লিট স্কিমাটো হয় স্কিমাটো কমপ্লিটলি চেঞ্জ কৰিব লাগিব আৰু এটা ডাটা এড কৰিব লাগিব মোৰ ইয়াতে স্কিমাটোত ফৰ অল দ্য ৰেকৰ্ডছ এতিয়া ভেলুবোৰ কি হয় ডাজেণ্ট মেটাৰ বাট ফৰ জিৰ' হওক নাল হওক দ্যাটছ নট আৱাৰ কনচাৰ্ণ বাট মোক গোটেইকেইটাৰ কাৰণে এই ফিল্ড গোটেইখিনিৰ কাৰণে চেঞ্জ কৰিব লাগিব এইটো হ'ল তোৰ ষ্ট্ৰাকচাৰ্ড আৰু সেমি ষ্ট্ৰাকচাৰ্ডৰ মাজৰ ডিফাৰেঞ্চ আৰু আনষ্ট্ৰাকচাৰ্ডটো জানোই এতিয়া ভিডিঅ' হৈ গ'ল মিডিয়া হৈ গ'ল যোনটো এটা কোনো ষ্ট্ৰাকচাৰে নাই ইন এনি ফৰ্মেট এইটো আছে যিকোনো ষ্ট্ৰাকচাৰত থাকিব PDF এইটো এইবোৰ এভৰিথিং এইবোৰ ডাটাবোৰ আমাৰ এতিয়া আমি কি কথা পাতি আছোঁ ডাটাবেছৰ কথা পাতি আছোঁ নে নাই মই এতিয়া স্কিমাৰ কথা পাতিলোঁ যেনেকৈ সিকুৱেল টাইপ হৈ গ'ল আৰু ন' সিকুৱেল টাইপ হৈ গ'ল যেনেকৈ মই ক'লোঁ সিকুৱেল টাইপত কি থাকিব ষ্ট্ৰাকচাৰ থাকিব ন' সিকুৱেল টাইপত সেমি ষ্ট্ৰাকচাৰ বা আনষ্ট্ৰাকচাৰ থাকিব সেইটো হ'ল টাইপ অফ ডাটা ৰাইট কিন্তু ডাটাবেছ কি হয় এইবোৰ ডাটাবেছৰ কাৰণে আমি কি ইউজ কৰোঁ সিকুৱেলৰ কাৰণে এইটোক সিকুৱেলো বুলি কোৱা হয় বাট জেনেৰেলি ট্ৰানজেকশ্যনালো বুলি কয় হা দুটা টাৰ্মিনলজিত পাব পাৰোঁ তই ট্ৰানজেকশ্যনালো পাব পাৰোঁ চ' সিকুৱেলত আমি কি ইউজ কৰোঁ মাই সিকুৱেল আছে PLS SQL আছে সেইবোৰ আছে অৰেকেল আছে আৰু ন' সিকুৱেলত HBase এইবোৰ ডাটাবেছৰ নাম হয় MongoDB নাম শুনিছোঁ চাগে MongoDB আছে তাৰপিছত আৰু এটা আছে কেচেণ্ড্ৰা এইবোৰ ন' সিকুৱেল টাইপৰ ডাটাবেছত পৰে অ'কে নাও আৰু এটা টাৰ্মিনলজি আহি যায় যোনটো ইম্পৰ্টেণ্ট হয় ডেট ইজ আমি সকলোৰে নামটো শুনিছোঁ DBMS হোৱাট একচুৱেলি DBMS ইজ চ' ক'বলৈ গ'লে DBMS তোক ছফ্টৱেৰটোক বুজোৱা হয় ফৰ ডাটাবেছ মেনেজমেণ্টৰ কাৰণে চ' ডাটাবেছ মেনেজমেণ্টৰ কাৰণে আমি যোনটো ছফ্টৱেৰটোক ইউজ কৰা হয় সেইটো ছফ্টৱেৰটোক এজ এ হ'ল DBMS বুলি কোৱা হয় ডাটাবেছ মেনেজমেণ্ট চিষ্টেম কমপ্লিট চিষ্টেমটোক কি কোৱা হ'ব DBMS লেটছ সে এইটো মোৰ মাই সিকুৱেল হ'ল তো এইটো মাই সিকুৱেলটো কি হৈ যাব মোৰ DBMS হৈ যাব মাই সিকুৱেলটো DBMS হ'ব ইয়াৰ ভিতৰত কি থাকিব ডাটাবেছেছ থাকিব ডাটাবেছৰ ভিতৰত কি থাকিব টেবলছ থাকিব এটা ডাটাবেছৰ ভিতৰত মাল্টিপল টেবলছ থাকিব পাৰে এটাও থাকিব পাৰে মাল্টিপল টেবল থাকিব পাৰে চ' এইটো মোৰ লেটছ সে HR ডাটা হয় এইটো মোৰ ডেভেলপাৰৰ ডাটা হয় চ' HRৰ ইয়াতে কিবা কিবি আছে ডেভেলপাৰত ইয়াতে লেটছ সে ক্লাউড ডেভেলপাৰৰ ডাটা এইটো ক্লাউড ডেভেলপাৰৰ টেবল এইটো দেন AWS ডেভেলপাৰৰ এইটো চ' এণ্ড চ' চ' দিছ ইজ দ্য বেচিক ডিফাৰেঞ্চ এইটো মোৰ ডাটাবেছ হ'ব ডাটাবেছৰ ভিতৰতহে টেবলছ থাকিব মাল্টিপল টেবলছ থাকিব টেবলক ডাটাবেছ বুলি কোৱা নহয় ডাটাবেছৰ ভিতৰত টেবলছ থাকিব আৰু ইয়াতে কম্পনেণ্ট থাকিব বহুত কিবা কিবি অভাৰঅল এজ এ হোল এইটো আমি অলপ লাহেকৈ চাম বাট অভাৰঅল ছফ্টৱেৰটো যোনটো থ্ৰুদি আমি এইটোক মেনেজ কৰিব পাৰোঁ ঠিক আছে ইয়াতে আমি ট্ৰানজেকশ্যন পাৰফৰ্ম কৰিব লাগিব
ট্ৰানজেকশ্যনটো ৰিজাল্ট দিব এভৰিথিং মেনেজমেণ্টৰ কাৰণে যোনটো ছিষ্টেম ইউজ কৰা হয় সেইটো কোৱা হয় DBMS এণ্ড ওৱান অফ দ্য এক্সাম্পল অফ DBMS ছিষ্টেম ইজ MySQL যোনটো আমি ছফ্টৱেৰ ইউজ কৰোঁ এইটো এটা DBMS ছিষ্টেম হয় যোনটো থ্ৰুদি আমি ডাটাবেছ বনাব পাৰোঁ ডাটাবেছৰ ভিতৰত টেবলছ বনাব পাৰোঁ অ'কে চ' ক'বলৈ গ'লে DBMS কি হয় এটা ছফ্টৱেৰ বা এপ্লিকেশ্যনছ হয় MySQL টো এটা ছফ্টৱেৰ হয় যোনটো থ্ৰুদি আমি ডাটাবেছ না MySQL এটা ছফ্টৱেৰ হয় যোনটো মেনেজমেণ্টত হেল্প কৰে ডাটাবেছবোৰ চ' কমপ্লিট এজ এ হোল এইটো MySQL হয় এইটো হোলটো MySQL হয় যোনটোক এটা DBMS বুলি কোৱা হয় ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম MySQL এটা ছিষ্টেম হয় ডাটাবেছ মেনেজমেণ্টৰ কাৰণে এইবোৰ ডাটাবেছবোৰ যোনবোৰ আছে টেবলছবোৰ যোনবোৰ আছে মোক এইটো মেনেজ কৰিব লাগিব ন মই এইটো কেনেদৰে মেনেজ কৰিম সেইটো মেনেজমেণ্টৰ কাৰণে যোনটো ছিষ্টেম ইউজ কৰা হয় এইটো হ'ল MySQL এইটো চাম আমি কেনেদৰে MySQL দি ইউজ কৰোঁ MySQLত লগ ইন কৰিব লাগিব তাৰপিছত তই ডাটাবেছ কুৱেৰিজ কৰিবি টেবল বনাবি ডাটাবেছ বনাবি ইচ এণ্ড এভৰিথিং প্ৰেক্টিকেলত চাম নেক্সট থিং আৰু এটা টাৰ্মিনলজিছ আহি যায় DBMSৰ লগতে RDBMS এখন হয় ৰিলেশ্যনেল ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম এইবোৰ কি হয় সেইবোৰ ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম হয় য'ত অ'কে য'ত আমি এটা ৰিলেশ্যন এষ্টাব্লিছ কৰিব পাৰি আৰু ইন মানে ডিফাইনেট টাইমত ক'ব গ'লে দ'জ ডাটাবেছ মেনেজমেণ্ট ছিষ্টেম ইন উইচ দ্য ডাটা ইজ ষ্ট'ৰ্ড ইন ছাচ এ ৱে দেট some relation can be established with the help of key references through the আমি কিবা এটা ৰিলেশ্যন এষ্টাব্লিছ কৰিব যেনেকৈ এটা টেবলত আছে PK that is প্ৰাইমাৰী কি আছে সেইটো আৰু এটা টেবলৰ লগত ৰিলেটেড থাকিব এজ এ ফৰেন কি ইচ এণ্ড এভৰিথিং লাইক এটা কিবা ৰিলেশ্যন এষ্টাব্লিছ কৰিব পাৰি যেতিয়া আমি ইণ্টিগ্ৰিটি চাম তেতিয়া আমি বস্তুটো ভালকৈ গম পাবি যে RDBMSটো কি হয় কেনেদৰে এটা টেবল আৰু এটা টেবলৰ লগত ৰিলেটেড থাকে চ' জাষ্ট এটা ৰাফ এক্সাম্পল দি দিবলৈ মই যে ইণ্টিগ্ৰিটি কেনেদৰে মেইনটেইন কৰা হয় লেটছ সে okay let's say it our department ID 1 and 2 our department name or more CSE and ENT okay now let's say student হৈ গ'ল name হৈ গ'ল তাৰপিছত student আৰু ইয়াতে সিহঁতৰ ডিপাৰ্টমেণ্ট আছে 1 2 3 A B C তো ইয়াতে মই সিহঁতৰ কি ডিপাৰ্টমেণ্ট আইডিবোৰ ষ্ট'ৰ কৰিম 1 2 1 so now let's say মই CSE টোক ডিলিট কৰি দিলোঁ CSE ষ্টুডেণ্টে নাই অ'কে অল দ্য ষ্টুডেণ্টছ ফ্ৰম CSE আৰ এলিমিনেটেড বা ওলাই দিলোঁ মই স্কুলৰ পৰা লেটছ সে তো তেতিয়া মোৰ কি হ'ব এই টেবলটো এফেক্ট হৈ আছে নে নাই এইটো কাৰণে চ' এইটো কাৰণে এইটো টেবলটো এফেক্ট হৈ আছে চ' এটা কিবা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰিব পাৰোঁ আমি এইটোৰ লগত ইউজিং চাম কিজ চ' এইটো ইয়াতে আমাৰ কি হ'ব এইটো ইয়াৰ প্ৰাইমাৰী কি হয় এইটো ইয়াতে ৰেফাৰেঞ্চ কৰি আছে ডেটছ ৱাই ইট উইল বি ফৰেন কি ভালকৈ চাম প্ৰাইমাৰী কি হয় ফৰেন কি হয় অঁ সেইটো ষ্টুডেণ্টটোকো আমি আঁতৰাব লাগিব ন চ' এটা ৰিলেশ্যন আছে দুটাৰ মাজত কিবা এটা ৰিলেশ্যন আছে অ'কে নাও RDBMSৰ পিছত নেক্সট থিং আমি RDBMS ছিষ্টেমটো কিয় ইউজ কৰোঁ most of the systems যোনটো আমি ট্ৰানজেকশ্যনেলৰ কাৰণে ইউজ কৰোঁ চ' ক'বলৈ গ'লে জেনেৰেলি তাৰ আগত এটা বস্তু কৈ দিওঁ জেনেৰেলি দুটা টাইপৰ ডাটাবেছেছ মানে দুটা টাইপৰ আমি মেইনটেইন কৰোঁ অ'কে এটা হয়তো নৰ্মালাইজড আৰু এটা হ'ব ডিনৰ্মালাইজ আৰু আননৰ্মালাইজ যি ক'ব পাৰোঁ তই ঠিক আছে চ' নৰ্মালাইজ ডাটাবোৰ আমি ইউজ কৰোঁ জেনেৰেলি ট্ৰানজেকশ্যনৰ ট্ৰানজেকশ্যন পাৰ্পাছত আৰু ডিনৰ্মালাইজ ডাটাবোৰ আমি ইউজ কৰোঁ জেনেৰেলি এনালাইচিছ পাৰ্পাছত অ'কে এতিয়া বস্তুটো অলপ কনফিউজিং লাগিছে যে নৰ্মালাইজ কি হয় ডিনৰ্মালাইজ কি হয় নৰ্মালাইজ নাথিং বাট নৰ্মালাইজেশ্যন ডাটাবেছৰ নৰ্মালাইজেশ্যন মানে ৰিমুভেল অফ redundant data okay definition wise good but হয় কি actually সেইটো এবাৰ চাব লাগে আমাৰ যে ৰিমুভেল অফ এইটো কেনেদৰে নৰ্মালাইজেশ্যনত হেল্প কৰে আমাক নাও লেটছ সে নৰ্মালাইজেশ্যনটো বুজাই আছোঁ মই নাও লেটছ সে এইটো মোৰ এটা টেবল হয়
য'ত আছে serial number, name, department. Okay, so serial number let's say 1 2 3, নামটো হ'ল A B C, ইয়াৰ হ'ল department হ'ল CAC আৰু ইয়াৰ department হ'ল let's say ENT. Okay, this is my department. Now in future মই কি খুজিলোঁ যে এতিয়া মই department name to change কৰিম. Let's say I want to change CAC from CSNIT. মই বিচাৰোঁ যে গোটেইবোৰ ষ্টুডেণ্টৰ CACৰ পৰা CSNIT হৈ যাওক ডিপাৰ্টমেণ্টটো. এতিয়া মই ইয়াতে কি কৰিব লাগিব? ট্ৰানজেকশ্যন পাৰফৰ্ম কৰিব লাগিব অবভিয়াছলি, যে কিবা একশ্যন কৰিব লাগিব. তেতিয়া মই কি চেঞ্জ কৰিম? এইটো CACটোক চেঞ্জ কৰিম ফ্ৰম কি হ'ব? CSNIT হ'ব. এইটো CACটো পাৰফৰ্ম কৰি মই কি কৰিম? CSNIT কৰিম. চ' টোটেল কেইটা একশ্যন পাৰফৰ্ম কৰিব লাগিব মোৰ অভাৰঅল টেবলত? দুটা. কিয় দুটা পাৰফৰ্ম কৰি আছোঁ? বিকজ দিছ টেবল ইজ ডিনৰ্মেলাইজড. এতিয়া মই এইটোক নৰ্মেলাইজ কৰিব গ'লে এইটো কি হৈ যাব? যদি মই টেবলটোক নৰ্মেলাইজ কৰোঁ দেন মই কি কৰিম? টেবলটোক ফাৰ্দাৰ ডিভাইড কৰিম. চ' ৰেডাণ্ডেণ্ট ডাটা কেনে? ডিপাৰ্টমেণ্ট ID আৰু ডিপাৰ্টমেণ্ট নেম. লেটছ চে মোৰ ID is 1 and ID is 2. এইটো হ'ব মোৰ CAC, এইটো হ'ব মোৰ ENT. নাও নেম উইল বি 1 2 3 ABC. ইয়াৰ ৰেচপেক্টত ID ষ্ট'ৰ কৰি আছোঁ মই এতিয়া 1 1 and 2. নাও এতিয়া ছেইম একশ্যন যদি মই পাৰফৰ্ম কৰোঁ, যে মই CSC চেঞ্জ কৰি কেনে CSNIT কৰিম, তেতিয়া মোক কেইটা একশ্যন পাৰফৰ্ম কৰিব লাগিব? মোক জাষ্ট ডিপাৰ্টমেণ্ট টেবলত গৈ CSCটোক কনভাৰ্ট কৰি কেনে CSNIT কৰিব লাগিব. চ' ইয়াতে কেইটা একশ্যন পাৰফৰ্ম হ'ব? এটা একশ্যন পাৰফৰ্ম হ'ব. কিয় এটা একশ্যন পাৰফৰ্ম হৈ আছে? বিকজ আমি টেবলটোক নৰ্মেলাইজ কৰি দিলোঁ. এইটো আছিলে আমাৰ ডিনৰ্মেলাইজ. নাও এতিয়া তই এটা এক্সাম্পল চা. আমি জেনেৰেলি ক'ত চাওঁ? ট্ৰানজেকশ্যন ক'ত চাওঁ? বেংকত চাওঁ. এতিয়া বেংকত ডেইলি কিমান ট্ৰানজেকশ্যন পাৰফৰ্ম হয়? হিউজ এমাউণ্ট অফ ট্ৰানজেকশ্যন পাৰফৰ্ম হয়. বহুত এগালমান ট্ৰানজেকশ্যন ডেইলি পাৰফৰ্ম হয়. চ' ট্ৰানজেকশ্যনেল চ' আমাক কি লাগে? কমচে কম টাইমত এক্সিকিউশ্যনটো পাৰফৰ্ম হওক. ট্ৰানজেকশ্যন যেতিয়া আমি কৰোঁ কমচে কম টাইমত ট্ৰানজেকশ্যনটো হ'ব লাগে. চ' সেইটো কাৰণে কি হয়? যোনবোৰ আমাৰ ট্ৰানজেকশ্যনেল ডাটা বেছ থাকে সেইটোত নৰ্মেলাইজড টেবল ইউজ কৰা হয়. কাৰণ ইয়াতে লেছ নাম্বাৰ অফ একশ্যনছ পাৰফৰ্ম হ'ব. ৰিড ৰাইট যোনটো একশ্যন হওক লেছ নাম্বাৰ অফ একশ্যনছ পাৰফৰ্ম হ'ব. মষ্টলি ৰাইট একশ্যন পাৰফৰ্ম হয়. চ' লেছ নাম্বাৰ অফ একশ্যনছ পাৰফৰ্ম হ'ব. ইয়াতে দুটা হৈ আছে নৰ্মেলাইজডত, ৱাইৰাছ ডিনৰ্মেলাইজত কেইটা একশ্যন পাৰফৰ্ম হৈ আছে? দুটা. ইয়াতে এটা দুটা. অবভিয়াছলি এটাটো বেটাৰ হয় এজ কম্পেয়াৰ টু দুটা. আমাৰ টাইম কমি যাব আৰু যেতিয়া ডাটাটো গ্ৰ' কৰিব তেতিয়া আৰু ট্ৰানজেকশ্যনত এফেক্ট কৰিব. ইয়াতে আমি জাষ্ট 3টা ষ্টুডেণ্টটো লৈছোঁ. ইয়াতে লেটছ চে থাউজেণ্ডছ অফ ষ্টুডেণ্টছ আছে. চ' 1000 টাইমছ সেইটো ৰাইট কৰিব লাগিব. ৱাইৰাছ ইয়াতে এবাৰতে হৈ যাব. ডেটছ ৱাইট নৰ্মেলাইজ ডাটাবোৰ কিহৰ কাৰণে ইউজ কৰা হয়? ট্ৰানজেকশ্যনৰ কাৰণে ইউজ কৰা হয়. ট্ৰানজেকশ্যনত নৰ্মেলাইজ ট্ৰানজেকশ্যনত যোনবোৰ ট্ৰানজেকশ্যন হৈ থাকে বাঢ়ি কম টাইমত হৈ যায়. স্পীডটো কম হৈ যায় কাৰণ ট্ৰানজেকশ্যনত মষ্টলি তোৰ কি হয়? ৰাইট অপাৰেশ্যন পাৰফৰ্ম হয়. যেতিয়া আমি ট্ৰানজেকশ্যন কৰিম তেতিয়া ৰাইট কৰিম ন. তই বেংকৰ পৰা উইথড্ৰ কৰি আছ, তোৰ একাউণ্টৰ পৰা ৰাইট হ'ব এই বস্তুটো, কমিব, ডাটাখিনি ৰাইট হৈ আছে ন. চিমিলাৰলি এতিয়া আমি যদি এনালাইচিছ কৰিব যাওঁ, বস্তুখিনি আমাক ভিজুৱেলাইজ কৰিব লাগে, দেন ভিজুৱেলাইজৰ কাৰণে কোনটো বেটাৰ হয়? দেখিয়ে ক'ব পাৰি. অ'কে, এতিয়া ঠিক আছে. এতিয়া ভিজুৱেলাইজৰ কাৰণে কোন নেটটো অলপ এইটো আছে. ভিজুৱেলাইজেশ্যনৰ কাৰণে কোনটো বেটাৰ হ'ব? অবভিয়াছলি ডিনৰ্মেলাইজ টেবল. কাৰণ তই টেবলটো চাই মেলি ডাইৰেক্ট ক'ব পাৰিবি যে এতিয়া তই এনালাইজ কৰি আছোঁ যে কেইটা ষ্টুডেণ্ট ফ্ৰম CSC ডিপাৰ্টমেণ্ট. তই ডাইৰেক্টলি টেবল চাই ক'ব পাৰিবি দুটা ষ্টুডেণ্ট. বাট এতিয়া তই যে এনালাইচিছৰ কাৰণে নৰ্মেলাইজ টেবল ইউজ কৰ, তেতিয়া কি কৰিব লাগিব? ফাৰ্ষ্টত জইন কৰিব লাগিব দুটা টেবল, তাৰপিছত তই এনালাইজ কৰিবি ন. তক যদি মই ডাইৰেক্টলি এইটো টেবল দি দিওঁ তই ক'ব নোৱাৰিবি যে কোনটো ষ্টুডেণ্ট CSC ডিপাৰ্টমেণ্টৰ হয়. তক এইটো টেবলৰ হেল্প ল'বই লাগিব. ডিপাৰ্টমেণ্ট ID ৰেচপেক্টত কোন কোন ডিপাৰ্টমেণ্ট হয় সেইটো জানিবই লাগিব. চ' এনালাইচিছৰ কাৰণে ডিনৰ্মেলাইজ টেবল ইজ বেষ্ট. লাইক যেতিয়া তই এনালাইচিছ পাৰফৰ্ম কৰিবি, চ' ডিনৰ্মেলাইজ টেবল ভাল হয়. বাট ৱাইৰাছ যেতিয়া তই ট্ৰানজেকশ্যনেল ডাটাবেছ বনাইছ, লেটছ চে তই যদি এতিয়া বেংকৰ কাৰণে ছাৰ্ভাৰ বা কিবা এটা বনাই আছ, ডাটাবেছ চিষ্টেম বনাই আছ, তেতিয়া তই কিহৰ কাৰণে যাবি? নৰ্মেলাইজ টেবলৰ কাৰণে যাবি, কাৰণ তক লেছ নাম্বাৰ অফ ট্ৰানজেকশ্যনছ পাৰফৰ্ম কৰিব লাগিব. এইটো গম পালি নৰ্মেলাইজেশ্যনৰ এইটো কি হয় একচুৱেলি নৰ্মেলাইজেশ্যনটো. নেক্সট থিং হ'ল RDBMS. RDBMS আমি কিয় ইউজ কৰোঁ?
মেইন ৰিজন হ'ল এইটোৱে ছাপোৰ্ট কৰে এচিড প্ৰপাৰ্টিজ। এচিড প্ৰপাৰ্টিজ, এচিড এজ ইন atomicity, C is consistency, I is isolation, and D is durability. এটা এটাকে চাওঁ যে কি হয় এচিড প্ৰপাৰ্টিটো। এটমিচিটি মানে কি হয়, ওৱান অৰ নান ক'ব পাৰ তই। আইদাৰ এটা ট্ৰানজেকশ্যন কমপ্লিটলি পাৰফৰ্ম হ'ব, নহ'লে একদমেই পাৰফৰ্ম নহয়। এক্সাম্পল দি চাওঁ, লেটছ চে এ আৰু বি দুটা পাৰ্চন আছে। চ' এতিয়া মানি ট্ৰান্সফাৰ কৰি আছে, অ'কে। ইয়াৰ একাউণ্টত আছে 400 টকা, ইয়াৰ একাউণ্টত আছে 300 টকা। এতিয়া কি কৈছে, এ বিক 100 টকা ট্ৰান্সফাৰ কৰিব। চ' ষ্টেপছবোৰ কি হ'ব, ইয়াৰ পৰা 100 টকা মাইনাছ হ'ব, এণ্ড ইয়াতে 100 টকা প্লাছ হ'ব, হয়নে নাই? ফাৰ্ষ্ট ষ্টেপ মাইনাছ হৈ এইটো 300 হৈ যাব। ছেকেণ্ড ষ্টেপ, থাৰ্ড ষ্টেপত এইটো প্লাছ হ'ব, প্লাছ হৈ কেনে এইটো 400 হৈ যাব। এইটো মোৰ ফ'ৰ্থ ষ্টেপ হৈ যাব। এতিয়া এটমিচিটি কি কয়, আইদাৰ এইটো ট্ৰানজেকশ্যনৰ যোনটো একশ্যনছ আছে কমপ্লিটলি পাৰফৰ্ম হ'ব, নহ'লে নহয়। দেট মিনছ লেটছ চে ষ্টেপ 1 পাৰফৰ্ম হ'ল, ষ্টেপ 2 পাৰফৰ্ম হ'ল, বাট ষ্টেপ 3 and 4 পাৰফৰ্ম নহ'ল। তেতিয়া কি হ'ব, এ এণ্ড বি। চ' 400 আছিলে, 100 আছিলে, মাইনাছ কৰিলে 300 আছিলে, এইটো 300 হৈ যাব, বাট ইয়াতে এডে নহ'ল। ষ্টেপ 1 and 2 পাৰফৰ্ম হ'ল, বাট 3টো নহ'ল। তেতিয়াতো ট্ৰানজেকশ্যনৰ একো ভেলিডিটি নাই ন, যে কমপ্লিটলি ট্ৰানজেকশ্যনটো পাৰফৰ্ম হোৱা নাই। কমপ্লিট ট্ৰানজেকশ্যনটো কি হ'ব, অঁ সেইটোৱে। অঁ তো এইটোৰ মানে কি হ'ল, কমপ্লিট ট্ৰানজেকশ্যনটো হ'ব, আইদাৰ কমপ্লিটলি হ'ব, নহ'লে নহ'ব। আৰু এইটোৱে কি ডিফাইন কৰি আছে, ছেকেণ্ড প্ৰপাৰ্টি যোনটো কনচিষ্টেঞ্চি। চ' ডাটা কনচিষ্টেঞ্চিটো মেইনটেইন হ'ব লাগিব। লেটছ চে ইয়াতে 300 হৈ গ'ল, ইয়াতে 400 নহ'ল, ডাটাটো কনচিষ্টেণ্ট থাকিব জানো? বিফ'ৰ এণ্ড আফটাৰ, বিফ'ৰ কিমান আছিলে, 700 আছিলে, এণ্ড আফটাৰ ট্ৰানজেকশ্যন কিমান হৈ যাব এইটো, ইয়াতো 300 আছে যদি লেটছ চে 300 হৈ যাব ন, বাট ইয়াতে বিফ'ৰ কিমান আছিলে, 700 আছিলে, এণ্ড আফটাৰ ট্ৰানজেকশ্যন কিমান হৈছে, 700। চ' ডাটাটো কনচিষ্টেণ্ট নহয় ন ইয়াতে। চ' অঁ চ' এইটোৱে বুজাই আছে আমাৰ ছেকেণ্ড প্ৰপাৰ্টি, দেট ইজ কনচিষ্টেঞ্চি। থাৰ্ড, অঁ ডাটাটো কনচিষ্টেণ্ট হ'ব লাগিব ট্ৰানজেকশ্যনৰ পিছত বা ট্ৰানজেকশ্যনৰ আগত, ডাটাটো কনচিষ্টেণ্ট থাকিব লাগিব। এনেকুৱা নহয় যে ডাটাত মানে বিফ'ৰ এণ্ড আফটাৰ কিবা চেঞ্জ হৈ গৈছে যোনটো ভেলিডেট কৰা নাই বস্তুটো। নেট নিউট্ৰেলিটিটো থাকিব লাগিব কনচিষ্টেঞ্চি মানে। দেন আহি যাব আইচলেশ্যন। আইচলেশ্যন মানে কি হয়, ছাপ'জ লেটছ চে এটা ট্ৰানজেকশ্যন চলি আছে আৰু এটা ট্ৰানজেকশ্যন পেৰেলেলি আহিলে, ঠিক আছে। এই ট্ৰানজেকশ্যনটো এই ট্ৰানজেকশ্যনক একো এফেক্ট কৰিব নোৱাৰে, বিহেভিয়াৰক একো এফেক্ট কৰিব নোৱাৰে। লেটছ চে মই ইয়াতে ৰিড কৰি আছোঁ, এইটোৱে ৰাইট কৰি আছে, সেইটোৰ কাৰণে ইয়াৰ বিহেভিয়াৰত কিবা চেঞ্জ হৈ যাব, সেনেকুৱা হ'ব নোৱাৰে। আইচলেট থাকিব লাগিব। এটা ট্ৰানজেকশ্যন কমপ্লিটলি আৰু এটা ট্ৰানজেকশ্যনৰ পৰা আইচলেটেড থাকিব লাগিব, মানে এইটোৰ একো এফেক্ট বেলেগ এটা ট্ৰানজেকশ্যনত হ'ব নোৱাৰে। সেইটো চাইমল্টেনিয়াছলি চলক, যেনেকৈ চলক, বাট এইটোৱে এইটোক এফেক্ট কৰিব নোৱাৰে। যে মই এতিয়া ৰিড কৰি আছোঁ আৰু এটা ট্ৰানজেকশ্যন আহিলে যোনটোৱে ৰাইট কৰি আছে, চ' এইটোৰ এফেক্ট ইয়াৰ ওপৰত নপৰিব, ইয়াৰ এফেক্ট ইয়াৰ ওপৰত নপৰিব। এইটো এটা আইচলেটেড হয় কমপ্লিটলি, এইটো আইচলেটেড হয় কমপ্লিটলি ফ্ৰম এভৰি ট্ৰানজেকশ্যন। সেনেকুৱা টাইপৰ মানে কিবা এটা, অঁ সেনেকুৱা কিবা এটা প্ৰপাৰ্টি ফ'ল' কৰিব, বাট এটা ট্ৰানজেকশ্যন আৰু এটা ট্ৰানজেকশ্যনক এফেক্ট নকৰাব। নেক্সটটো আহে ডিউৰেবিলিটি। ডিউৰেবিলিটিৰ মিনিং কি হয়, যে ডাটাটো ডিউৰেবল থাকিব লাগিব, ডাটাবেছটো ডিউৰেবল থাকিব লাগিব। চ' ডাটাবেছটো ডিউৰেবিলিটি কেনেকৈ বনায় মই এইটো বুজাই দিওঁ। যেনেকৈ মই DBMS-ৰ চিষ্টেম ক'লোঁ নে নাই, এনেকুৱা DBMS থাকে, তাৰ মাজত কি থাকিব, আমাৰ ডাটাবেছেছ থাকিব, ৰাইট। ডাটাবেছৰ ভিতৰত কি থাকিব, টেবলছ থাকিব, ডাটাবেছৰ ভিতৰত টেবলছ থাকিব। এইটো হ'ব আমাৰ ডাটাবেছ। এনেদৰে এগালমান ডাটাবেছ থাকিব, ডাটাবেছ 1, লেটছ চে এইটো মোৰ ডাটাবেছ 2, এইটো মোৰ টেবল 1, এইটো মোৰ টেবল 2, এনেকুৱা এগালমান টেবল থাকিব, অ'কে। চ' এতিয়া চিষ্টেমবোৰ ডিউৰেবল কেনেকৈ বনায়, এইটো মই আঁতৰাই দিওঁ তেতিয়া ভাল হ'ব। এইটো মোৰ ডাটাবেছ 1। এতিয়া চিষ্টেমবোৰ ডিউৰেবল কেনেকৈ হ'ব, লেটছ চে মাল্টিপল ট্ৰানজেকশ্যন পাৰফৰ্ম হৈ আছে, T1, T2, T3। একচুৱেলি কেনেদৰে পাৰফৰ্ম হয়, ডাইৰেক্টলি এনেকুৱা নহয় যে T1 আহিছে ডাইৰেক্টলি ডাটাবেছত পাৰফৰ্ম হৈ আছে, এনেকুৱা কেতিয়াও নহয়। এইটো মোৰ DBMS চিষ্টেম। চ' ইয়াতে কি থাকে, এটা তোৰ DBMS-ৰ ভিতৰতে এটা ফাইল থাকে যোনটো কোৱা হয় বিনলক ফাইল। ইয়াতে এটা
টেক্সট ফাইল ধৰি ল'ব পাৰ তই লগ ফাইল বুলি কোৱা হয় বিন লগ ফাইল থাকিব চ' ইয়াতে অল দ্য ট্ৰানজেকশ্যনবোৰ ফাৰ্ষ্টত ৰেকৰ্ড হ'ব যে T1 ফাৰ্ষ্ট দেন T2 দেন T3 দেন ওৱান বাই ওৱান পাৰফৰ্ম হ'ব চ' T1 পাৰফৰ্ম হ'ব ফাৰ্ষ্টত দেন T2 পাৰফৰ্ম হ'ব দেন T3 পাৰফৰ্ম হ'ব অ'কে চ' ফাৰ্ষ্ট এবাৰ ইয়াতে হৈ আছে দেন ইয়াতে হৈ আছে চ' ফাৰ্ষ্ট কমিট হ'ব তোৰ বিন লগ ফাইলত এইটো কমিট হ'ব ফাৰ্ষ্ট বিন লগ ফাইলত দেন কমিট হ'ব ইয়াতে চ' 2 টাইমছ কমিট হ'ব চ' এনেকুৱা নহয় যে ট্ৰানজেকশ্যন 1টো কৰিলোঁ লেটছে ট্ৰানজেকশ্যন 1 30 ছেকেণ্ড লৈছে 30 ছেকেণ্ড লৈ আছে সেইটোৰ মতলব এনেকুৱা নহয় যে 30 ছেকেণ্ডৰ কাৰণে ট্ৰানজেকশ্যন 2টো ক'ৰবাততো থাকিব লাগিব ক'ৰবাততো ষ্ট'ৰ হৈ থাকিব লাগিব এইটো ক'ত ষ্ট'ৰ হ'ব বিন লগ ফাইলত ফাৰ্ষ্টত ষ্ট'ৰ হ'ব নাও ইন কেছ মই এনেকুৱা নহ'ব লাগে যে ট্ৰানজেকশ্যন 2টোৰ কাৰণে মই ট্ৰানজেকশ্যন 1টো পাৰফৰ্ম কৰিলোঁ 30 ছেকেণ্ড পিছত আকৌ মই ইউজাৰক আহি কেনে ক'ম ট্ৰানজেকশ্যন 2টো কি আছিলে নাই যদি চাইমেলটেনিয়াছলি আহিছে দেন ট্ৰানজেকশ্যন 1টো ফাৰ্ষ্টত হ'ল দেন ট্ৰানজেকশ্যন 2 দেন ট্ৰানজেকশ্যন 3 চ' এতিয়া চাব পৰা যায় 2 টাইমছ কমিট হৈ আছে যোনটো 2 ফেজ কমিট বুলিও কোৱা হয় DBMS চ' ফাৰ্ষ্টত বিন লগ ফাইলত ষ্ট'ৰ হ'ব দেন ডাটাবেছত সেই কুৱেৰিটো ট্ৰানজেকশ্যনটো পাৰফৰ্ম হ'ব চিষ্টেমতে থাকিব বিন লগ ফাইলটো য'ত ট্ৰানজেকশ্যনবোৰ ফাৰ্ষ্টত ৰেকৰ্ড হ'ব এতিয়া চা তই গম নাপাওঁ যে কোনটো ট্ৰানজেকশ্যন কিমান টাইম ল'ব ডাটাবেছৰ গম নাপায় কোনটো ট্ৰানজেকশ্যন কিমান টাইম ল'ব সেইটো কাৰণে তই ইউজাৰক হোল্ড কৰি থ'ব নোৱাৰ তই নাও লেটছ চে যে ইন বিটুইন আগৰ যদি ইন বিটুইনত কেতিয়াবা যদি ডাটাবেছটো ফেইলো হৈ যায় দেন ইউজিং দিছ বিন লগ সি ৰিকভাৰ কৰিব পাৰিব নে নাই গম পাই যাব যে কোনবোৰ ট্ৰানজেকশ্যন অলৰেডি পাৰফৰ্ম হৈছে কোনবোৰ ট্ৰানজেকশ্যন পাৰফৰ্ম কুৱেৰিজবোৰ কি আছে বা এইটোৰ ইউজ থ্ৰু দি আৰু এটা বস্তু কৰিব পাৰে যে সি ৰোল বেক কৰি ল'ব পাৰে যে ট্ৰানজেকশ্যন 1টো পাৰফৰ্ম হৈছে কিন্তু ট্ৰানজেকশ্যন 2টো পাৰফৰ্ম হোৱা নাই মই ৰোল বেক কৰি ট্ৰানজেকশ্যন 1ত গুচি যাওঁ চ' সেইটোও সেইবোৰ ষ্ট'ৰ থাকে যেতিয়া অৰেকেল DBA যদি তই ভালকৈ চাওঁ তেতিয়া তাতে গম পাবি যে আণ্ডু অপাৰেশ্যনছবোৰো ষ্ট'ৰ্ড হৈ থাকে ডাটাবেছৰ মেনেজমেণ্টৰ ভিতৰত অ'কে বাট এইটোৰ কাৰণে এইটো ইম্পৰ্টেণ্ট নহয় সেইটো DBA যদি পঢ়িব যাওঁ সেইটো চাম আমি ৰোল বেক কি হয় সেইটো চাম সেইবোৰ চাম এভৰিথিং চাম নাও এতিয়া যোনবোৰ ডাটাবোৰ ষ্ট'ৰ হৈ আছে ন ডাটাবোৰ ষ্ট'ৰ হৈ থাকে যোনবোৰ চ' মেমৰিটো আমাৰ কি হয় কণ্টিগুৱাছ মেমৰি হয় এইটো শুনিছই কণ্টিগুৱাছ মেমৰি লোকেশ্যন চ' মেমৰিবোৰ কণ্টিগুৱাছ থাকে মানে 0 1 2 3 লেটছে 4 5 এইটো মই জাষ্ট এটা এড্ৰেছ দি আছোঁ চ' এনেদৰে কণ্টিনিউৱাছ ষ্ট'ৰ হ'ব এনেকুৱা নহয় যে টেবল মেমৰিত মানে একচুৱেলি চিষ্টেমত এনেকৈ টেবল বনাই ষ্ট'ৰ নহয় কণ্টিগুৱাছ থাকে মেমৰি লোকেশ্যন এনেকুৱা চিৰিয়েলি থাকে য'ত ষ্ট'ৰ হয় অ'কে চ' যোনবোৰ আমাৰ ডাটা ষ্ট'ৰ হয় ন সেইটো ষ্ট'ৰেজৰ দুটা টাইপৰ ষ্ট'ৰেজ থাকে এটা হয় তোৰ ৰ' বেছড আৰু এটা হয় তোৰ কলাম বেছড দুটা টাইপৰ ষ্ট'ৰেজ থাকে এটা ষ্ট'ৰেজ হ'ল তোৰ ৰ' বেছড আৰু এটা হ'ল কলাম বেছড লেটছে মই এটা এক্সাম্পল দিওঁ এটা টেবল বনালোঁ মই R1 R2 R3 ইয়াতে আছিলে তোৰ 1 2 3 এইটো হ'ল মোৰ টেবলটো অ'কে নাও ৰ' বেছডত কি হ'ব গোটেইবোৰ ৰ' বাই ৰ' ষ্ট'ৰ হ'ব এইটো মোৰ ফাৰ্ষ্ট ৰ' ছেকেণ্ড ৰ' থাৰ্ড ৰ' চ' ইন দ্য মেমৰি actually in memory তো row wise store hobo 1 R2 2 then R3 3 এনেকে memory store hobo যোনটো আমাৰ row based হয় row based এনেকে store hobo so এটা মোৰ first memory location second third fourth fifth column based কি হ'ব column wise store হ'ব first এটা column store হ'ব যেনেকে first column to কি এটো মোৰ first column হয় so এটো first store হ'ব R1 R2 R3 next column কি হ'ব 1 2 3 column wise store হ'ব নাও এটা তো ভাবিব পাৰা যে এনেকুৱা ষ্ট'ৰেজৰ কি মতলব হ'ল কিবা তো ৰিজন থাকিব যে column based আৰু row based ৰ মাজত so ইয়াতে মেইন ডিফাৰেন্সটো আহি যায় সিক টাইম বলে এটা বস্তু থাকে সিক টাইম মানে হ'ল যে কিমান টাইম লাগে ডাটাবেছৰ পৰা এটা ৰেকৰ্ড বিচাৰিবলৈ ওকে নাও লেটছ সে মোৰ ৰ' বেছ এটা ডাটাবেছ মোৰ ৰ' বেছ ষ্ট'ৰ্ড আছে আৰু এটা ডাটাবেছ মোৰ কলম বেছ ষ্ট'ৰ্ড আছে এতিয়া মই এটা ৰিজাল্ট চাব বিচাৰিব যাওঁ যে 3টো বিচাৰিব লাগে মোৰ ৰেকৰ্ড 3টো বিচাৰিব লাগে ওকে চ' মই ৰ' বেছটোত কেনেকৈ বিচাৰিম ফাৰ্ষ্ট লোকেশ্যনত যাম নাই ছেকেণ্ড লোকেশ্যন থাৰ্ড লোকেশ্যন লেটছ ইচ এণ্ড এভৰি লোকেশ্যনৰ কাৰণে মোক 1 ছেকেণ্ডকৈ টাইম লৈ আছে চ' মোক এতিয়া 3টো পাবলৈ কিমান ছেকেণ্ড টাইম লাগিব 1 ছেকেণ্ড 2 ছেকেণ্ড 3 ছেকেণ্ড 4 ছেকেণ্ড 5 ছেকেণ্ড 6 ছেকেণ্ড চ' ৰ' বেছত মোৰ 6 ছেকেণ্ড লাগিলে সিক টাইমটো
seek time to 6 সেকেন্ড লাগিলে whereas কলম বেসত কি হ'ব তই জানো অলৰেডি ইয়াতে কলম ষ্ট'ৰ আছে অলৰেডি ইয়াতে কলমৰ ভেলুবোৰ ষ্ট'ৰ আছে চ' ডাটাবোৰ ক'ৰ পৰা থাকিব ইয়াৰ পৰা থাকিব চ' কলম বেসত ক'ত ষ্টাৰ্ট কৰিবি তই এটা দুটা তিনিটা তো কলম বেসত সিক টাইম কিমান হৈ যাব 3 সেকেন্ড লেটছ সে চ' এতিয়া তই চাব পাৰ কোনটো টাইম কম লাগি আছে কলম বেসত টাইম কম লাগি আছে নে নাই তো এতিয়া তই যদি ডাটাবেস বনাব দে তই কলমনাৰ ষ্ট'ৰেজ ডাটাবেসত যাবি কাৰণ এইটো সাৰ্চিং ফাষ্ট হ'ব সাৰ্চিং ফাষ্ট হ'ব চ' এইবোৰৰ ফাইল ফৰ্মেট আছে যেনেকৈ এভ্ৰ হৈ গ'ল বা পাৰ্কেট ফাইল হৈ গ'ল সেইবোৰ কলাম বেছড ষ্ট'ৰেজ কৰে এইবোৰ ফাইল ফৰ্মেট বেলেগ বেলেগ থাকে ৰ' বেছটো ইউজ কৰে যেনেকৈ জেচন টেচনত ৰ' বেছলি ইউজ কৰা হয় বাট জাষ্ট এইটো এটা এক্সাম্পল দিছোঁ মানে ষ্ট'ৰেজ টাইপ যদি তই ডিজাইন কৰিব যাওঁ তে কলামিনাৰ টাইপত ষ্ট'ৰেজত যাবি ন লাইক যোনটো তোৰ ছিক টাইমটো কম লাগি আছে কি ক'লি অঁ সেইবোৰে ডাটাবেছত অঁ সেইবোৰ চাম কেচেণ্ড্ৰা মংগোডিবি ইচ এণ্ড এভৰিথিং চাম তেতিয়া গম পাবি অঁ তাত কলম বেছ ষ্ট'ৰেজ হয় সেইকাৰণে এইটো ফাষ্ট হৈ যায় চ' এইটো গম পালি ন চ' এতিয়া ক'ব গ'লে ছিক টাইম কোনটোৰ বেছি লাগিব ছিক টাইম ৰ' বেছটোত বেছি লাগিব ৱাইৰাছ কলম বেছত এইটো ইণ্টাৰভিউ টাইপৰ কুৱেশ্যন হয় যে কলম বেছত ছিক টাইম কিমান হ'ব ৰ' বেছৰ ছিক টাইমটো কিমান হ'ব নাও আৰু এটা কনচেপ্ট চাই লওঁ আমি কিৰ কনচেপ্টটো অ'কে কিছ জেনেৰেলি কি কৰে প্ৰাইমাৰী কি সুধিব তোক প্ৰাইমাৰী কি দেন আহিব তোৰ ফৰেন কি আৰু এটা আহে তোৰ কেণ্ডিডেট কি অ'কে এই তিনিটা কিয়ে সোধে তোক জেনেৰেলি আৰু এটা সুধিলে কেতিয়াবা নাই ইণ্টাৰভিউত ছুপাৰ কি নুসুধে আৰু এটা সুধিব পাৰে কম্পজিট কি আৰু এটা সুধে কেতিয়াবা কম্পজিট এতিয়া প্ৰাইমাৰী কি হয় প্ৰাইমাৰী কি সেনেকুৱা কি হ'ব টেবলত যোনটো এটা ৰক ইউনিকলি আইডেণ্টিফাই কৰিব এটা ৰক অ'কে প্লাছ এইটো নট নাল হ'ব প্ৰাইমাৰী কি উইল বি অলৱেজ নট নাল অ'কে এইটো গম পাইছ নে প্ৰাইমাৰী কিটো কি হয় চ' নেক্সট থিং আহি যায় কেণ্ডিডেট কিয় কি হ'ব ইউনিকলি আইডেণ্টিফাই কৰিব বাট এইটো নাল হ'ব পাৰে কেন বি নাল অ'কে এটা টেবলত মাল্টিপল কেণ্ডিডেট কি থাকিব পাৰে য'ৰ মাজৰ পৰা আমি এটা কিক চিলেক্ট কৰোঁ এজ এ প্ৰাইমাৰী কি যোনটো নট নাল থাকে অ'কে এইটো বেছিক ডিফাৰেঞ্চ প্ৰাইমাৰী কি আৰু কেণ্ডিডেট কি যে প্ৰাইমাৰী কিটো নাল হ'ব পাৰে বাট কেণ্ডিডেট কিটো প্ৰাইমাৰী কিটো নাল হ'ব নোৱাৰে বাট কেণ্ডিডেট কিটো নাল হ'ব পাৰে দেন ফৰেন কি অলপ আগতে বুজালোঁ যে দুটা টেবল যদি আছে এটা টেবলত যদি মোৰ প্ৰাইমাৰী কি আছে চ' লেটছ চে এইটো টেবলত মোৰ প্ৰাইমাৰী কি আছে ছেইম কিটো যদি মই বেলেগ এটা টেবলত ইউজ কৰিছোঁ ফৰ এইটো টেবলত এইটো কি হৈ যাব মোৰ ফৰেন কি হৈ যাব এইটো টেবলত এইটো প্ৰাইমাৰী কি হয় বাট আনাদাৰ টেবলত যদি মই সেইটো ৰেফাৰেঞ্চটো ইউজ কৰোঁ সেইটো মোৰ ফৰেন কি হৈ যাব অ'কে চ' এক্সাম্পল দিবলৈ গ'লে যোনটো মই এইটোক অলপ আগত দিলোঁ ষ্টুডেণ্টৰ এক্সাম্পলটো SID ডিপাৰ্টমেণ্ট ID নেম 1 2 3 ABC আৰু ডিপাৰ্টমেণ্ট ID 1 1 2 ইয়াতে ডিপাৰ্টমেণ্ট ID আৰু ইয়াতে নেম লেটছ চে 1 2 CSC and ENT now ইয়াতে চাব পাৰোঁ যে ডিপাৰ্টমেণ্ট আইডিটো যোনটো হয় ইয়াতে কি হ'ব প্ৰাইমাৰী কি হ'ব কাৰণ ফৰ অল দ্য ডিপাৰ্টমেণ্ট আইডিটোতো ইউনিকে হ'ব ন চ' ইট উইল বি ইউনিক আৰু প্লাছ নট নাল ডিপাৰ্টমেণ্ট আইডিটো চ' আমি এইটো কি ক'ব পাৰোঁ প্ৰাইমাৰী কি ফৰ ডিপাৰ্টমেণ্ট টেবলৰ কাৰণে প্ৰাইমাৰী কি হয় আৰু এইটো মোৰ কি হয় ষ্টুডেণ্ট টেবল হয় এইটো মোৰ ডিপাৰ্টমেণ্ট টেবল ষ্টুডেণ্ট টেবলত মই কি কৰিছোঁ সেই প্ৰাইমাৰী কিবোৰ এইটো টেবলৰ প্ৰাইমাৰী কিবোৰ ইউজ কৰি আছোঁ নে নাই মই ইয়াতে এইবোৰ ইউজ কৰি আছোঁ চ' ষ্টুডেণ্ট টেবলৰ কাৰণে এইটো কি হৈ যাব ফৰেন কি
ফরেন কি। আর স্টুডেন্ট টেবলের প্রাইমারি কি কি হবো, স্টুডেন্ট আইডি, এটা হয়ে যাব ইয়ার প্রাইমারি কি। এইটো গম পালি না প্রাইমারি কি তো কি হয়, ডাউট থাকিলে কয়টো প্রাইমারি কি আৰু ফরেন কিটো, এইটো কিন্তু সুধে ইণ্টাৰভিউত সুধিবই, জেনেৰেলি সুধে। ফরেন কি বেলেগ এটা টেবলৰ প্ৰাইমাৰী কি, এইটো চা বেলেগ এটা টেবলৰ প্ৰাইমাৰী কি আমি ইয়াতে ইউজ কৰিছোঁ নে নাই, সেইটো মোৰ ফরেন কি হৈ যাব এইটো টেবলৰ, এইটো টেবলৰ ফরেন কি, এইটো টেবলতো প্ৰাইমাৰী কি আছে নো ডাউট, এইটো টেবলত কিবা ফরেন কি আছে জানো, নাই, নো ফরেন কি, নো ফরেন কি। অ'কে ৰ কৈ আছোঁ ইয়াতে চা, কম্পজিট কি যোনটো আছে, চ' কম্পজিট কিটো কি হয়, কম্বিনেশ্যন অফ মাল্টিপল কি, কম্বিনেশ্যন অফ মাল্টিপল কি। চ' মই যদি দুটা কি বনাই দিওঁ এইটো টেবলৰ পৰা, মই এটা কি বনাই ললোঁ যে ষ্টুডেণ্ট নেম, চ' লেটছ এটা টেবল আছে, অ'কে এটা টেবল আছে, অ'কে মিনিট, নেম, ফোন নম্বৰ, অ'কে চ' নেম হ'ল লেটছ এ এ বি চি, নাও এ আৰু বি ভাই হয়, ইয়াতে আৰু এটা আছে এ, অ'কে এ আৰু বি ভাই হয়, এটা ঘৰৰ পৰা দুজন আহিব পাৰে, দুজনৰ ফোন নম্বৰ ছেইম হ'ব পাৰে লেটছ এ, হোৱাইৰাজ এইটোৰ ফোন নম্বৰটো বেলেগ হয়। না মই কি কৰিম এতিয়াতো ইয়াতে একো প্ৰাইমাৰী কি নাই ন, এইটো টেবলত প্ৰাইমাৰী কি তই কোনটো ল'বি, একো প্ৰাইমাৰী কি নাই, চ' আমি কি কৰোঁ জেনেৰেলি দুটা কি কম্বাইন কৰি কেনে এইটো ক্ষেত্ৰত প্ৰাইমাৰী কি লৈ লওঁ, চ' নেম এণ্ড ফোন নম্বৰ কম্বাইন কৰি কেনে আমি এইটো কি বনাওঁ প্ৰাইমাৰী কি, প্ৰাইমাৰী কি। চ' এইটোক কোৱা হয় কম্পজিট কি, দুটা কিৰ কম্বিনেশ্যন ইউজ কৰি আছোঁ আমি, দুটা কিৰ কম্বাইন কৰি ইউজ কৰি আছোঁ, যোনটো হৈ যায় আমাৰ কম্পজিট কি। যেতিয়া দুটা কি কম্বাইন কৰি কেনে আমি এটা কি বনাওঁ সেইটো হৈ যায় কম্পজিট কি, এইটোৱে হয় ডিফাৰেঞ্চটো। চ' এই চাৰিটাই জেনেৰেলি সুধিব তো, গম গম পালি নে। নেক্সট এতিয়া আমাৰ জেনেৰেলি প্ৰেক্টিকেল চাম এতিয়া, প্ৰেক্টিকেলত যেতিয়া মই কওঁ চিকুৱেলত আমি কি ইউজ কৰোঁ, কমাণ্ডছ ইউজ কৰোঁ, কমাণ্ডছ বা কুৱেৰিজ ইউজ কৰোঁ আমি, অ'কে ডাটাবেছৰ পৰা কিবা এটা যদি তোক ভেলু লাগে সেইটো কাৰণে আমি কি কৰোঁ কুৱেৰিজ ইউজ কৰোঁ, যোনটো কোৱা হয় চিকুৱেল ফুল ফৰ্মটো কি হয়, ষ্ট্ৰাকচাৰ্ড কুৱেৰি লেংগুৱেজ। চ' এটা ষ্ট্ৰাকচাৰেল কুৱেৰি আমি ইউজ কৰোঁ বা এটা লেংগুৱেজ ইউজ কৰোঁ ডাটাবেছৰ লগত আমি কমিউনিকেট কৰিবলৈ, অ'কে চ' ডাটাবেছটোৰ লগত কমিউনিকেট কৰিব লাগিব ন, তোক ডাটা এটা লাগে তই কি কবি, ডাটা এটা লাগিব, চ' থ্ৰু এ লেংগুৱেজ তই কমিউনিকেট কৰিবি, সেই লেংগুৱেজটো কি হয় আমাৰ চিকুৱেল হয়, চিকুৱেল লেংগুৱেজ ইউজ কৰি কিনে আমি ডাটাবেছৰ লগত কমিউনিকেট কৰোঁ যে অ'কে মোক এইটো দিয়া, মোক এইটো ডাটা দিয়া, চ' চিমিলাৰলি সি ডাটাটো ৰিটাৰ্ণ কৰে। অ'কে যোনটো এইটো কুৱেৰিজবোৰ হয় ন, চিকুৱেল কুৱেৰিজবোৰৰ বেলেগ বেলেগ টাইপ থাকে। চ' চিকুৱেল কুৱেৰিজৰ টাইপ যদি মই ক'ব যাওঁ, চিকুৱেল কুৱেৰিজৰ টাইপ ফাৰ্ষ্টত আহি যায় তোৰ DDL, দেট ইজ ডাটা ডেফিনেশ্যন লেংগুৱেজ। চ' এইটো কি কৰি আছোঁ আমি ডাটাটোক ডিফাইন কৰিবলৈ যোনবোৰ লেংগুৱেজ ইউজ কৰোঁ, চ' ডাটা ইন আমাৰ টেবলৰ কাৰণে ডাটাটো কি হয়, মানে আমাৰ ডাটাবেছৰ কাৰণে ডাটাটো কি হয় টেবলছবোৰ হয়। চ' আমি কেনেদৰে ডিফাইন কৰোঁ, ক্ৰিয়েট, আমি এটা টেবলটোক ডিফাইন কেনেকৈ কৰোঁ, ক্ৰিয়েট ইউজ কৰি কিনে আমি টেবলটোক ডিফাইন কৰিব পাৰোঁ। এতিয়া মোক টেবলটো আঁতৰাব লাগে সেইটো কাৰণে মই কি কৰোঁ ড্ৰপ বা ডিলিট, এই তিনিটা কি হৈ যায় ডাটা ডেফিনেশ্যন লেংগুৱেজ, যোনটোৱে ডাটা ডিফাইন কৰে। দেন আহি যায় তোৰ টেবল বনাবলৈ, টেবলটোক ডিলিট কৰিবলৈ বা কিবা কৰিবলৈ। দেন আহি যায় তোৰ DML, দেট ইজ ডাটা মেনুপুলেশ্যন লেংগুৱেজ। অ'কে চ' এতিয়া আমি টেবলটোক ডিফাইন কৰিলোঁ, এইটো ডিফাইনৰ কাৰণে ইউজ কৰি আছোঁ ন, টেবলটোক ডিফাইন কৰিবলৈ ক্ৰিয়েট টেবল কৰিলোঁ, টেবলটো ডিফাইন কৰিলোঁ, ৰাইট। এতিয়া মই মেনুপুলেট কৰিম, টেবলটোক কেনেদৰে মেনুপুলেট কৰিব পাৰি, আইদাৰ ডাটা ইনচাৰ্ট কৰি কেনে, চৰি এইটো মোৰ ভুল হৈ গ'ল হা, ক্ৰিয়েট হৈ যাব, ড্ৰপ হৈ যাব, ডিলিট নহ'ব, অল্টাৰ হ'ব। অ'কে মেনুপুলেশ্যনত হ'ব, চৰি অল্টাৰ মানে কি হয় তোৰ টেবলটো
সাপোজ কিবা এটা ৰো চেঞ্জ কৰিবি বা স্কিমাটোক আমি যোনটো দি চেঞ্জ কৰিব পাৰি ওকে ড্ৰপেদি কি হ'ব কমপ্লিট টেবলটো ড্ৰপ হৈ যাব ডিলিট হৈ যাব নাও সেইটো চাম খালি ফিল্ড এড কৰিবলৈ নহয় এতিয়া মই এটা সাপোজ এইটো আপডেট কৰি আছোঁ যে এটা মই কলম এড কৰিম বা এইটো কলমৰ নামটো চেঞ্জ কৰিম চ' মই কি কৰি আছোঁ এটা স্কিমাক এফেক্ট কৰি আছোঁ নাই টেবলৰ স্কিমাটোক এফেক্ট কৰি আছোঁ নাই লেটছ স্কিমাটো কি হ'ব চিৰিয়েল নাম্বাৰ নেম ৰোল নাম্বাৰ সেইবোৰ চ' এতিয়া স্কিমাটোক মই চেঞ্জ কৰি আছোঁ নাই সেইবোৰৰ কাৰণে যোনবোৰ ইউজ কৰে তো কমপ্লিটলি টেবলটোক ডিলিট কৰি দিলোঁ মানে স্কিমাটো কমপ্লিটলি ডিলিট কৰি দিলোঁ ক্ৰিয়েটৰ টাইমত কি হ'ব স্কিমাবোৰ বনালোঁ মই অল্টাৰত মই কি হয় স্কিমাবোৰ মই আপডেট কৰি আছোঁ লেটছ মই এইটো চেঞ্জ কৰি কেনে নেম আছিলে নেমটোক চেঞ্জ কৰি কেনে মই ফুল নেম কৰি দিলোঁ চ' এইটো কমপ্লিটলি টেবলৰ কাৰণে চেঞ্জ হৈ আছে ন এটা ৰোৰ কাৰণেতো চেঞ্জ হোৱা নাই স্কিমাটোক আমি এফেক্ট কৰি আছোঁ চ' সেইটোৱে অঁ নেক্সট থিং হ'ল ডি এম এল মানে কি হ'ল ডাটা মেনুপুলেশ্যন লেংগুৱেজ অ'কে চ' মেনুপুলেট আমি ডাটাবোৰ কেনেকৈ কৰিব টেবলত আমাক ডাটা সোমাব লাগে চ' সোমাবলৈ আমি কি কৰোঁ ইনচাৰ্ট থ্ৰুদি আমি মেনুপুলেট কৰিব পাৰোঁ নাই টেবলৰ ডাটাবোৰ ইয়াতে এণ্ট্ৰি কৰি দিলোঁ মই এটা ডাটা দেন কি আহিব আৰু এটা ডিলিট দি এতিয়া অলৰেডি ইনচাৰ্ট কৰিছোঁ এইটোক মোক চেঞ্জ কৰিব লাগে দেন মই কি ইউজ কৰিম আপডেট সেইবোৰ মোৰ ডাটা মেনুপুলেশ্যনৰ কাৰণে হৈ যায় দেন এটা আহি যায় তোৰ টি চি এল মানে কি হ'ল ট্ৰানজেকশ্যন কণ্ট্ৰল লেংগুৱেজ চ' এইটোত আহি যায় তোৰ কমিট আৰু এটা আহি যায় ৰোল বেক চ' কমিট মানে কি হ'ল তই ডাটাত পাৰ্মানেণ্টলি সেইটোক কমিট কৰিব বিচাৰোঁ ঠিক আছে ফ্ৰম টেম্পৰাৰী টু পাৰ্মানেণ্টলি তই যদি ডাটাবেছত সেইটো ষ্ট'ৰ কৰিব বিচাৰোঁ তেতিয়া আমি কি ইউজ কৰোঁ কমিট নাও লেটছে তই এটা কমিট বনাই গৈ আছ ঠিক আছে চেক পইণ্ট বনাই থৈ গৈ আছ চাপ'জ ইয়াতে তই ট্ৰানজেকশ্যন 1 ট্ৰানজেকশ্যন 2 পাৰফৰ্ম কৰিলি এ দেন বি তোৰ এটা চেক পইণ্ট দিছ চি এটা চেক পইণ্ট দিছ য'ত তই ট্ৰানজেকশ্যন 3 পাৰফৰ্ম কৰিলি ট্ৰানজেকশ্যন 4 ট্ৰানজেকশ্যন 5 পাৰফৰ্ম কৰিলি নেক্সট ট্ৰানজেকশ্যন 6 পাৰফৰ্ম কৰি তই চালি যে মই কিবা এটা ভুল কৰি দিলোঁ এতিয়াতো সেইটো এইটো কৰিব লাগিব নে নাই ৰিভাৰ্ট বেক কৰিব লাগিব নে নাই যোনটোৰ কাৰণে ইউজ কৰা হয় ৰোল বেক যোনটোৰ কাৰণে ৰোল বেক ইউজ কৰা হয় চ' ৰোল বেক কি হৈ যাব যোনটো তই চেক পইণ্ট বনাই থৈ দিছ সেই চেক পইণ্টলৈ গুচি যাব এইটো চেক পইণ্টত গুচি যাব ৰোল বেকত সেইটো হ'ল তোৰ তই এইটো কণ্ট্ৰল কৰি আছ নাই ডাটাবেছৰটো ট্ৰানজেকশ্যনবোৰ কণ্ট্ৰল কৰি আছ ন চ' এইটো হৈ যায় তোৰ টি চি এল দেন নেক্সট আহে তোৰ ডি কিউ এল দেট ইজ ডাটা কুৱেৰি লেংগুৱেজ যোনটোৰ থ্ৰুদি তই কুৱেৰি কৰিব পাৰ টেবলত কিবা সুধিব পাৰ চ' এইটো কাৰণে কি আছে আমাৰ চিলেক্টৰ থ্ৰুদি আমি টেবলত কুৱেৰি কৰোঁ যে এইটো মোক লাগে চিলেক্ট দিছ মানে মোক সেইটো দিয়া টেবলৰ পৰা মষ্টলি আমি এইটোক ইউজ কৰিম most of the time select চাবলৈ বস্তু then এটা আহি যায় DCL okay that is our data control language DCL so এইটোক আমি কন্ট্ৰোল কৰোঁ so user permission বোৰ যোনবোৰ থাকে ন suppose মোক কাবাক permission দিব লাগে তো grant আৰু আহি যায় revoke okay so কাবাক কোনবা তো মাল্টিপল ইউজাৰ্স থাকিব তো এটা ডাটাবেছৰ কাৰণে মাল্টিপল ইউজাৰ্স বনাব পাৰ যোনটোৰ কাৰণে ইউজাৰ নেম প্ৰভাইড কৰিব লাগিব ইউজাৰ বনাইলে উইথ ইউজাৰ নেম এণ্ড পাছৱৰ্ড ওকে চ' এটা পাৰ্টিকুলাৰ তই এতিয়া ৰেষ্ট্ৰিক্ট কৰিবি নাই চবৰ ওচৰত তই কমপ্লিট ডাটাবেছৰ এক্সেছ নিদিওঁ চ' এটা ইউজাৰক তই খালি এটা পাৰ্টিকুলাৰ লেটছে মোৰ ইউজাৰ 1 আছে মই ইউজাৰ 1ক চ' মোৰ ইউজাৰ 1 আছে ইউজাৰ 2 আছে চ' ইউজাৰ 1ক মই অনলি ডাটাবেছ 1ৰ এক্সেছ দিব বিচাৰোঁ চ' মই সেইটোৰ কাৰণে কি কৰিম গ্ৰেণ্ট ইউজ কৰি কিনে মই ইউজাৰ 1ক ডাটাবেছৰ পাৰ্মিশ্যনটো দি দিম আৰু ইয়াক মই ৰেষ্ট্ৰিক্ট কৰি দিম যে ইমানখিনি একশ্যনে সি পাৰফৰ্ম কৰিব পাৰিব নেক্সট যেতিয়া কামখিনি হৈ গ'ল মই ইয়াৰ পাৰ্মিশ্যনটো আকৌ ৰিভোক কৰি ল'ব পাৰোঁ উইথ দ্য হেল্প অফ ৰিভোক কমাণ্ড অ'কে গম পালি নে এই বস্তুটো চ' এইবোৰ হৈ যায় তোৰ ডিফাৰেণ্ট টাইপছ অফ কুৱেৰিজ চ' জেনেৰেলি যেতিয়া তই ইউজ কৰিবি চ' মষ্টলি DQL ইণ্টাৰভিউতো মষ্টলি DQL DML এণ্ড DDL মষ্টলি তোক DQL ৰ পৰাই সোধে মষ্টলি ইণ্টাৰভিউ কুৱেশ্যনছবোৰ DQLৰ পৰাই সোধে DMLৰ পৰা সৰু সুৰা DMLৰ পৰা সুধিলে কিছুমান ষ্টেণ্ডাৰ্ড কুৱেশ্যন আছে ডিলিট ড্ৰপ এণ্ড ট্ৰাংকেটৰ মাজত ডিফাৰেঞ্চ কি চাম আমি প্ৰেক্টিকেলি চাম ন' ডাউট দেন আল্টাৰ কমাণ্ডৰ পৰা সুধিব পাৰে তোক যে টেবলৰ নামটো কেনেকৈ চেঞ্জ কৰিম মোক এটা ৰ' এড কৰিব লাগে সেইটো মই কেনেদৰে এড কৰিব পাৰোঁ সেইবোৰ বেছিক্স অ'কে গম পালি নে চ' আৰু বেছি এইটো নকৰোঁ ষ্ট্ৰেছ নকৰোঁ কালি কমপ্লিটলি প্ৰেক্টিকেল চাম কালি বা নেক্সট ক্লাছ যেতিয়া কৰিম সেইটোত কমপ্লিটলি প্ৰেক্টিকেল কেইটা চাম যে কি আছে কি নাই
এগালমান কমাণ্ডছ থাকিব, সেইবোৰ চাম। ভাল ভাল কমাণ্ডছ আছে। এনেকুৱা মই যদি তোক এটা ট্ৰী দি দিলোঁ, লেটছে মই ইনচাৰ্টত সেনেকৈ দি দিম যে এইটো মোৰ নোট থাকিব, এইটো মোৰ নোট থাকিব। মোৰ ইণ্টাৰভিউ কুৱেশ্যনে সুধি আছোঁ মই, যোনটো মোক সুধিছে এইটো নোট থাকিব, ইয়াৰ পেৰেণ্ট নোটটো দিয়া থাকিব। লেটছে এইটো এটা ট্ৰী হ'ল মোৰ 4 5 7 8। চ' এতিয়া তই যদি চাব পাৰ যে 5ৰ পেৰেণ্ট কোন হয় 3, 7ৰ পেৰেণ্ট কোন হয় 3, 7ৰ পেৰেণ্ট 3, দেন নেক্সট আহি যাব তোৰ 3ৰ পেৰেণ্টছ কোন হয় 2, দেন 8ৰ পেৰেণ্ট কোন হ'ব 4, নেক্সট আহি যাব তোৰ 4ৰ পেৰেণ্ট 2 আৰু 2ৰ পেৰেণ্ট কোন হয় নাল। এইটো মোক টেবুলটো দি দিছে, এইটো মোক টেবুলটো দি দিছিলে আৰু মোক কৈছিলে যে এতিয়া মোক প্ৰিণ্ট কৰিব লাগে যে কোনটো কি নোড হয়। যেনেকৈ এইটো মোৰ কি হৈ যাব ৰুট নোড হৈ যাব, ৰুট নোড হৈ যাব। এই দুটা মোৰ কি হৈ যাব ইণ্টাৰনেল নোড হৈ যাব, ইণ্টাৰনেল নোড হৈ যাব। এই তিনিটা মোৰ কি হৈ যাব লিফ নোড হৈ যাব, লিফ নোড হৈ যাব। চ' এনেকুৱা টেবল থাকিলে তই কেনেদৰে প্ৰিণ্ট কৰিবি। মোক এতিয়া আউটপুটত লাগে যে, মোক এতিয়া আউটপুটত লাগে যে লেটছে 5 লিফ 2 ৰুট, তাৰপিছত তোৰ 4 ইণ্টাৰনেল। সেইটো কোড কৰিব লাগিব তক, সেইটোৱে চিকুৱেল। এইটো চাম কেনেদৰে চিকুৱেল কৰি ইউজ কৰি কেনে আমি এইটো ওলাব পাৰি। দেন আৰু এটা সুধিছিলে তোৰ 5 আছে, 5 ফেক্টৰিয়েলটো প্ৰিণ্ট কৰ ইউজিং চিকুৱেল। চ' কি ক'লি? অঁ এইটো তোক চিকুৱেল ইউজ কৰি কেনে কৰিব দিছিলে মোক, মোৰ যোনটো ৰিচেণ্ট ইণ্টাৰভিউ আছিলে তাতে সেইটো সুধিছিলে। তাৰপিছত আৰু এটা জইনৰ সুধিছিলে যে নৰ্মেল দুটা টেবল দিছে যে জইন কৰিলে আউটপুট হাউ মেনি, লাইক গোটেইকেইটা জইন যদি মই পাৰফৰ্ম কৰি আছোঁ তেতিয়া কেইটা আউটপুট হ'ব। চ' এইবোৰ চাম, ভালকৈ চাম। মানে ইন ডেপথ যেতিয়া তই গম পাবি যে জইন কেনেকৈ পাৰফৰ্ম কৰে, জইন কেনেকৈ কাম কৰে, তেতিয়াহে তই সেইটো কুৱেশ্যনৰ এনচাৰ দিব পাৰিবি। লাইক টেবলটো এনেকুৱা থাকিব। চ' এটা মোৰ টেবল এনেকুৱা আছে 1 1 2 1, আৰু এটা টেবল আছে বি 1 1 2 2 নাল। নাও এতিয়া মই যদি ইয়াতে মাল্টিপল জইনছ আছে, এগালমান জইনছ আছে যোনটো চাম আমি, লেফ্ট জইন, ৰাইট জইন, আউটাৰ জইন, তাৰপিছত ফুল জইন, ক্ৰছ জইন, গোটেইবোৰ জইন আমি পাৰফৰ্ম কৰিলে নাম্বাৰ অফ ৰ'জ কিমান থাকিব, নাম্বাৰ অফ ৰ'জ কিমান হ'ব। এইটো জাষ্ট উইদাউট এনি কুৱেৰি মোক এইটো মুখেদি ক'ব দিছিলে। সেনেকুৱা টাইপৰ এটা কুৱেশ্যন। এইটো প্ৰিটি কুৱেৰি নকৰাকৈ তোক ক'ব লাগিব, আউট এনচাৰটো দিব লাগিব যে হাউ মেনি ৰ'জ উইল বি দেয়াৰ। এতিয়া যদি মই ইয়াতে লেফ্ট জইন ইউজ কৰোঁ, লেফ্ট জইনত কেইটা ৰিজাল্ট পাম মই, ৰাইট জইনত কেইটা পাম, ফুল জইনত কেইটা পাম, আৰু এটা ক্ৰছ জইনত মই কেইটা পাম। অ'কে, লেফ্ট ইনাৰ জইন, ৰাইট ইনাৰ জইন, তাৰপিছত তোৰ কি বুলি কয় অনলি ইনাৰ জইন, এণ্ড দেন ক্ৰছ জইনত মই কিমান পাম। সেইটো হ'ল কুৱেশ্যনটো দিছিলে, মানে উইদাউট ইউজিং কুৱেৰিজ। চ' এইটো তই যদি জইনৰ বেচিকটো নাজানো তেতিয়া তই ক'ব নোৱাৰ যে কোনটোৰ লগত কি এখন কেনেকৈ পাৰফৰ্ম হ'ব, কেনেকৈ কেইটা কুৱেৰি পাম, কি পাম। সেইটো এটা বহুত মানে অলপ ট্ৰিকি কুৱেশ্যন হয়। এইবোৰ টাইপৰ কুৱেশ্যন সুধিছিলে। এইটো ইণ্টাৰেষ্টিং হয়। এইটো যেতিয়া কেছ ক্লাছ বুজাম তেতিয়া গম পাই যাবি, অঁ এনেকৈ কাম কৰে, নিজে কৰিব পাৰিবি এইটো তেতিয়া। দে এইটো ইয়াতে ষ্টপ কৰোঁ, নেক্সট ক্লাছত ভালকৈ প্ৰেক্টিকেলখিনি চাম। আৰু এটা ইম্পৰ্টেণ্ট টপিক হয় যোনটো হয় উইণ্ড' ফাংচন, যোনটোৰ পৰা কুৱেশ্যন সুধিবই। সেইটোৱে উইণ্ড' ফাংচন যোনটো আছে সেইটোৰ পৰা ইণ্টাৰভিউ কুৱেশ্যন আহিবই।